আহিছে মচন্দৰী খা। আপোনালোকে খায় নে নাখায় এইটো নাজানো, আমি খাওঁ। মচন্দৰী এক মুঠা লৈ আনিছোঁ আজি, মচন্দৰী আৰু মাছ, মচন্দৰী আৰু মাছ বনাই খাওঁ আজি। মাছ একোৱামান কিনি আনিছোঁ, বেছি নাই। মাছ এই মাছৰ লগত খাওঁ। এইটো মাছ, সেইটো হৈছে শিঙি মাছ, শিঙি মাছ আৰু এই মচন্দৰী শাক, মচন্দৰী শাকৰ লগত বনাই খাব লাগিব। এই কেইটামান অকণমান চাটনি তাত বনাই খাম আৰু, বহুত দিন হৈ খোৱা নাই। সেই আজি আইটেম খাই চাম আৰু ন।